সিদিনাৰ কথা। পথাৰৰ সেউতা ফালি বেলিটো নামিবৰ পৰত বিশ্বাসৰ একলা একলাকৈ তাই পিন্ধি লৈছিল ৰক্ত লালিমা। সেউজ আবিৰৰে সোণ বৰণীয়া ৰহনীয়া পুষ্পলতিকা। লাহে লাহে বৈ আহিছিল ৰংচোৱা আবিৰবোৰ। শ্যামলিমা আস্থাৰে স্পৰ্শৰ উন্মাদনাত বেঙুনীয়া উষ্মৰ কলধ্বনি। আজাৰ অহিয়া অহিয়া সুৰভি হেঁপাহৰ মৃগনাভি তাই উন্মাদনী। কোনো প্ৰেমৰ অংগনাত ৰক্ত লালিত আজি তাই। প্ৰতিম প্ৰগাৰ আয়তি সুৰধ্বনি মৃদংগ সুন্দৰ শিৱধ্বনি। থাপনা সুসজ্জিত সেন্দুৰ সত্য। হৃদয়ৰ অতল গহ্বৰৰ কপাট খুলি কপালত আঁকে ৰঙা বেলি। যদিও গাই বেকাকৈ ন সুৰুজৰ বাঁহী। তাই পিন্ধি লয় বিশ্বাসৰ একলা একলাকৈ ৰক্ত লালিমা সেউজ আবিৰৰে সোণ বৰণীয়া ৰহনীয়া পুষ্পলতিকা। তায়ে কোনোবা মৃগনাভি পুৰুষৰ সেউজ আবিৰৰ স্পৰ্শা কৰা কোনো অচিনাকি পৰি মৰম পৰশা কোনো আবিৰযুক্ত সুসজ্জিত নাৰী। সিদিনাৰ কথা।